অসমৰ বিদেশী সমস্যা আৰু নাগৰিক পঞ্জী উন্নতকৰণ সম্পৰ্কে অসম পাব্লিক ৱৰ্কছে উচ্চতম ন্যায়ালয়ত এখন ৰাজহুৱা স্বাৰ্থজড়িত ৰিট আবেদন দাখিল কৰিছিল 2009 চনৰ 25 জুনত দাখিল কৰা আবেদনখন সেই বৰ্ষৰে 20 জুলাইত মহামান্য আদালতে বিচাৰৰ বাবে গ্ৰহণ কৰে লেখ আবেদন 276/09 নম্বৰত তৰাই গোচৰটোৰ 10টাকৈ শুনানি ইতিমধ্যে সম্পন্ন হৈ গৈছে উচ্চতম ন্যায়ালয়ত চলি থকা গোচৰটোৰ শেহতীয়া শুনানি সম্পৰ্কে অসম পাব্লিক ৱৰ্কছৰ সভাপতি অভিজিৎ শৰ্মাই এখন সংবাদমেলত এইদৰে কয় 2009 চনত সুপ্ৰিম কোৰ্টত কেছ কৰিছিলোঁ যে অসমৰ ভোটাৰ লিষ্টত 41 লাখতকৈ অধিক সন্দেহযুক্ত ভোটাৰ আছে ভোটাৰ লিষ্টখন জব্দ কৰিব লাগে আৰু তাৰপিছত NRC আপডেটৰ ক্ষেত্ৰত কেছ কৰা গ'ল এটা আৰু গোটেই প্ৰক্ৰিয়াটো এতিয়া কোৰ্টত আছে 31 জুলাইৰ ভিতৰত সুপ্ৰিম কোৰ্টক জনাব লাগিব চৰকাৰে এটা সমষ্টিত NRC আপডেট কৰিবলৈ কিমান সময় লাগিব আৰু তাৰপিছত কোৰ্টে ডিচিশ্যন ল'ব কিমান সময় দিব লাগে দ্বিতীয় কথা ইয়াতে আৰু এটা সুপ্ৰিম কোৰ্টত কেছ কৰিছিলে সন্মিলিত মহাসংঘ নামৰ এটা সংগঠনে য'ত মতিউৰ ৰহমান ডাঙৰীয়া আছে যোনে অসম আন্দোলন কৰিছিলে অসম চুক্তিৰ সময়ত তেখেত জড়িত হৈ আছিলে তাতে গোবিন্দ বসুমতাৰী বুলি NDFBৰ এজন উগ্ৰপন্থী আলোচনাপন্থী NDFB উগ্ৰপন্থী নেতা জড়িত হৈ আছে তেখেতসকলে অসম চুক্তিখন নস্যাত কৰি 1951ৰ পৰা NRC আপডেট হ'ব লাগে বুলি কৈছিলে আৰু তাত তেখেতসকলৰ কেছটো আমাৰ কেছৰ পিছত টেক কৰা হৈছে যদিও তেখেতসকলৰ কোৰ্টত যোৱাবাৰ কেছটো উঠিছিলে কোৰ্টত কিন্তু দুই ঘণ্টা সময় 2টাৰ পৰা 4টাৰ ভিতৰত কোৰ্ট চলিছিলে 2টাৰ পৰা 4টা 15লৈ চলিলে সেইদিনাখন কোৰ্ট আৰু সেইদিনাখন 2 ঘণ্টা 15 মিনিট অকল আমাৰ কেছটোক লৈ আলোচনা হৈছে মতিউৰ ৰহমান ডাঙৰীয়াহঁতৰ কেছটো নুঠিলে তেখেতসকলৰ এজন উকিলে কৈছিলে কোৰ্টক কৈছিলে যে ছাৰ দ্য ছেকেণ্ড মেটাৰ ইজ ডেয়াৰ আৰু তেতিয়া কোৰ্টে তেখেতসকলৰ উকিলক কৈছে ইম্পৰ্টেণ্ট ইছ্যু ইজ গোয়িং অন চ' ইউ প্লিজ চিট বুলি কৈ পেলাই তেওঁলোকক বহাই দিছিলে তাতে কোৰ্টে ডিচিশ্যন ল'ব ওলাইছে 31 জুলাইৰ পিছত কোৰ্টে ডিচিশ্যন ল'ব কিন্তু এতিয়া কিছুমান সংগঠন কিছুমান মানুহ হঠাৎ ওলাই আহিছে এতিয়া আৰু কৈ আছে বোলে 71 নালাগে 51 লাগে যেনেকৈ যোৱাকালি টুগাৰীয়ে ডাঙৰীয়া আহিলে আহি পেলাই কথা নাই বতৰ নাই হঠাৎ আহি পেলাই ক'লে যে 71 নহয় 51 লাগে 51 যদি নকৰে 50 লাখ বাংলাদেশীৰ বুজা ল'ব লাগিব আৰে আপোনাৰ হিন্দু বাংলাদেশীখিনি তাত সোমাই আছেনে নাই আৰু যিটো হ'ব লগা এটা কাম সেই কামটোক বাধা দিবলৈ আপোনালোক কিয় আহে আকৌ আৰু যি মানুহে 51ৰ কথা কৈছে 51ৰ চাগে আধা মানুহ জীয়াই থকা নাই এতিয়ালৈ আৰু যিখিনি মানুহে 51 বিচাৰি আছে সেই মানুহখিনিৰ বয়সো 60ৰ ওপৰত হ'ল এতিয়া হোৱা কামটোক কিয় বাধা দিবলৈ আহি আছে চ' আমি সেইসকল মানুহক কৈছোঁ অনুৰোধ কৰিছোঁ যে আহক আপোনালোকে অসমত আহক কাম কৰক কিন্তু অসমখন জ্বলাবলৈ নাহিব আৰু অসমৰ যিসকল মানুহ আছে যেনেকৈ মতিউৰ ৰহমান ডাঙৰীয়া অসমখনক খুব ভাল পায় আপুনি অসম চুক্তিৰ সময়ত আপুনি সমন্বয় বুলি এখন বাতৰি কাকতৰ সম্পাদক আছিল আৰু আপুনি গোটেই অসমত প্ৰচাৰ চলাইছিল যে অসম চুক্তিখন কিমান দৰকাৰী অসম চুক্তিখন হ'লে যে বিদেশী সমস্যা সমাধান হ'ব আৰু 30 বছৰ পিছত আপুনি আজি কিয় ওলাই আহিলে আৰু হঠাৎ কোৰ্টক কনফিউজ কৰিলে যে 71 নহয় 51 ছ' আমি আপোনালোকক অনুৰোধ কৰিছোঁ সকলো পক্ষকে হোৱা কাম যিটো কাম হ'বলৈ ওলাইছে আৰু এমাহ বা দুমাহৰ পিছত এই NRC প্ৰক্ৰিয়া আৰম্ভ হ'ব সেই হোৱা কামটো বাধা দিবলৈ নাহিব ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী সেই কথাটোৱে